हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं rzktutorial आपनालोके চাইছে rzktutorial আজিৰ এই ভিডিওটোত আলোচনা কৰিম কম্পাৰ্টমেন্টাল এক্সামৰ ৰিজাল্টৰ বিষয়ে হয় ফ্ৰেন্ড ৰিজাল্ট দিছে অলপ আগতে ৰিজাল্টখন পাবলিশ হৈছে আৰু আপোনালোকে কেনেকৈ চাব হেতু এ টু জেড এই ভিডিওটোত মই দেখুৱাই দিম আপোনাৰ মোবাইলত যদি সেৱা বৰ্ডৰ মেইন ওয়েবসাইটটো যদি আপুনি ওপেন কৰি তেতিয়া হলে এনেকুৱা ধৰণে এটা ইন্টাৰফেস দেখাব তাৰ পিছত ইয়াত চাওক লেফট সাইডত চাওক ৰিজাল্ট দিছে ৰিজাল্ট 2019 এইখিনি লিখা আছে নিউ বুলি হয় এটো অলপ আগতে আপডেট আইছে হয় ৰিজাল্টখন পাবলিশ হৈ গৈছে আপোনালোকে ইয়াত ক্লিক কৰিলে ৰিজাল্ট চাব নোৱাৰিব কিয়নো ইয়াত ক্লিক কৰিলে আপোনালোকৰ ইউজাৰ নেম আৰু পাসওয়ার্ড চাব আৰু সেই দুটা আপোনাৰ ওচৰত নাই আৰু হেতু স্কুলৰ হেডমাষ্টাৰহে ওচৰত আছে আৰু হেডমাষ্টাৰহে আপোনাৰ ৰিজাল্টখন চাই দিব পাৰিব তেতিয়াহলে আপোনালোকে কি কৰিব লাগিব আপোনালোকৰ স্কুলৰ হেডমাষ্টাৰৰ লগত যোগাযোগ কৰিব লাগিব তাৰ পিছতে তেওঁলোকৰ ওচৰত ইউজাৰ আইডি আছে আৰু সেই ইউজাৰ আইডি লগইন কৰি পেলাইহে আপোনালোকৰ ৰিজাল্টখন দেখুৱাই দিব পাৰিব যে ৰিজাল্ট কেনেকুৱা হ'ল হেতু অবিহনে আপোনালোকে নিজৰ মোবাইলৰ যোগেদি ৰিজাল্ট চাব নোৱাৰিব আপোনাৰ স্কুলত যাওক আৰু হেডমাষ্টাৰৰ লগত যোগাযোগ কৰক তাৰ পিছতে আপোনালোকে ৰিজাল্ট চাব পাৰিব হয় এইটো নিউজ সত্য আপোনালোকক দেখুৱাই দিলো আজি অলপ আগতে এই আপডেটটো আইছে ৰিজাল্ট অলৰেডি পাবলিশ কৰিছে আপুনি আপোনাৰ স্কুলৰ হেডমাষ্টাৰৰ লগত যোগাযোগ কৰক তো ফ্ৰেন্ড আজিৰ ভিডিও ইমানেই আছিল যদি ভাল লাগিছে নিশ্চয় লাইক কৰিব আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ লগত এতিয়া শেয়াৰ কৰি দিয়ক থ্যাংক ইউ